নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। আসাম পুলিচৰ এডমিট কাৰ্ডখন নিজৰ মোবাইলতে কিদৰে সহজে ডাউনলোড কৰিব সেই সম্পৰ্কে আজি আমি ভিডিঅ'ত আলোচনা কৰিম। যদি আপোনালোকে আসাম পুলিচৰ এ পি আৰু ইউ বিৰ বাবে এপ্লাই কৰিছিল, তেতিয়াহ'লে এডমিট কাৰ্ডখন আপোনাৰ হাতত থকা মোবাইল ফোনটোত কেনেকৈ ডাউনলোড কৰিব সেই সম্পৰ্কে চাবৰ কাৰণে ভিডিঅ'টো শেষলৈ ভালদৰে মন দি চাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আসাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় তথ্য পাতিসমূহ আগবঢ়োৱা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰভাৱে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিব নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। আৰু লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহসমূহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আসাম পুলিচৰ এডমিট কাৰ্ডসমূহ আজিৰ পৰা অৰ্থাৎ 8/8/2020ৰ পৰা ডাউনলোড হ'বলৈ আৰম্ভ কৰিছে 15খন জিলাৰ বাবে। আৰু এই 15খন জিলাৰ ভিতৰত যদি আপোনালোকে পৰে, তেতিয়াহ'লে আপোনালোকৰ এডমিট কাৰ্ডখন কিদৰে ডাউনলোড কৰিব বা পিছৰ যি বাকী থকা জিলাসমূহ আছে তাৰ কাৰণেও কিদৰে আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব সেই সম্পৰ্কে আজি আমি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ, যাতে আপোনালোকৰ হাতত মোবাইলটোৰ হাতত আপুনি নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰে আৰু এক্সাম কেতিয়া চাব পাৰে। চ' বলক প্ৰথম কেনেদৰে ইয়াৰ কাৰণে কি কৰিব লাগিব প্ৰথম প্ৰচেছটো আপোনালোকক দেখাই দিছোঁ। যদি আপুনি ইয়াৰ কাৰণে এপ্লাই কৰিছিল, ইয়াৰ বাবে আপোনালোকে যিকোনো এটা ৱেব ব্ৰাউজাৰত আহিব আৰু ৱেব ব্ৰাউজাৰত আহি আপোনালোকে চাৰ্চ কৰিব এছ এল পি আৰ বি আসাম, অৰ্থাৎ ষ্টেট লেভেল পুলিচ ইকুইপমেণ্ট বোৰ্ড অসম বুলি আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত আপোনালোকে প্ৰথম যিটো ছাইট পাব, ইয়াত লিখা আছে ইউআৰএলটোত http://www.slprbassam.in বুলি। এই ৱেবছাইটটোত আপোনালোকে গৈ ক্লিক কৰিব যিটো এছ এল পি আৰ বি লিখা আছে। ইয়াৰ ওপৰত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনাক নতুন পেজ এটালৈ তেওঁলোকে ৰিডাইৰেক্ট কৰিব আৰু পেজটোত আপোনালোকে এইদৰে দেখা পাব ষ্টেট লেভেল পুলিচ ইকুইপমেণ্ট বোৰ্ড আসাম গুৱাহাটী বুলি। আৰু অকণমান লাহেকৈ স্ক্ৰল কৰি তলফালে আহিব, প্ৰথম আপোনালোকৰ এটা অনগয়িং ৰিকুইপমেণ্টত আপোনালোকক লিখা আছে আপডেট 88/2020 নিউ বুলি আছে আৰু এই অপশ্যনটোৰ ওপৰত আপোনালোকে ক্লিক কৰিবলৈ নালাগে, তল অকণমান তললৈ আহিব। তললৈ আহি ইয়াত আপোনালোকৰ ক্লিক হেয়াৰ টু ডাউনলোড বুলি অপশ্যনটো আছে, আপোনালোকে পঢ়ি ল'ব পাৰে। গোটেই লিখা আছে কিহৰ কাৰণে লিখি দিছে, ৰিক্ৰুইটমেণ্ট অফ কনিষ্টেবল ইন আসাম পুলিচ বুলি লিখা আছে। এডভাৰ্টাইজ নম্বৰ আপোনাৰ লিখা আছে 25/4/2018 আৰু 19/12/2018 এই এডভাৰ্টাইজমেণ্টটো পাব্লিছ হৈছিল বুলি লিখা আছে। চ' ৰিমাৰ্কছত থকা এই যিটো ক্লিক হেয়াৰ বুটাম ডাউনলোড হৈছে তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰালে আপোনালোকে দেখা পাব এইদৰে আপোনালোকক কিছু বস্তু বিচৰা হৈছে এডমিট কাৰ্ড ডাউনলোড কৰিবৰ কাৰণে। প্ৰথম বস্তু বিচাৰে ফোন নম্বৰটো, দুই নম্বৰতে আপোনালোকে এপ্লাই কৰোঁতে যিটো ইমেইল এড্ৰেছ দিছিলে বা এপ্লিকেশ্যন আইডিটো যদি আপোনাৰ আছে তেতিয়া আপুনি দিব পাৰিব। যদিহে এপ্লিকেশ্যন নম্বৰ আইডিটো আপোনাৰ ওচৰত নাই, ভয় খাব নালাগে, আপোনাৰ ফোন নম্বৰটো দিয়ক। ফোন নম্বৰ দি আপুনি ইয়াত আপোনাৰ এডমিটখন ডাউনলোড কৰিব পাৰিব। মই প্ৰথম ফোন নম্বৰ এটা দিলোঁ, তাৰপিছত আমি বাকীখিনি ডিছকাছ কৰিম। চ' আপোনালোকে সেই যিটো ডেট অফ বাৰ্থ অপশ্যন কি মোবাইল নম্বৰ অপশ্যন তাত মই দি লগ ইন কৰি দিয়াৰ লগে লগে আমাক এনেকুৱা এটা পেজ দেখাব যিটো ডেট অফ বাৰ্থ বিচাৰিছোঁ। ইয়াত ডেট অফ বাৰ্থটো আপোনালোকে দি দিব, মই ইয়াত ডেট অফ বাৰ্থটো দি দিছোঁ তেওঁৰ যিটো ডেট অফ বাৰ্থ হয়। চ' মই ইয়াত ডেট অফ বাৰ্থটো ভৰাই দিলোঁ। ডেট অফ বাৰ্থটো ভৰাই দিয়াৰ লগে লগে আপোনালোকে এইদৰে উল্টাকৈ দেখাইছে, ভয় খাব নালাগে, আপোনালোকে 92 ইয়েৰটো আগত দেখাইছে, তাৰ মাহটো দেখাইছে বা ডেটটো দেখাইছে। চ' ভয় খাব নালাগে, ইয়েৰ মান্থ ডেট হিচাপত দেখাইছে। চ' ছাবমিট কৰি দিলে আপোনালোকক এইদৰে এটা পেজ দেখাব আৰু ইয়াত অট'মেটিকলি মোৰ অলৰেডি এখন এডমিট ডাউনলোড কৰা হৈছে। চ' ডাউনলোড অপশ্যনটো আহিছে। চ' আপোনালোকক এই ডাউনলোড কৰাৰ পিছত এটা প্ৰচেছ দেখাব কেনেকুৱা আহিব মই দেখাই দিছোঁ। এই আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড এই অপশ্যনটো অহাৰ আগতে আপোনালোকক কনফাৰ্মেশ্যন বিচৰা হ'ব আপোনাৰ মোবাইল নাম্বাৰটোৰ, যিটো নতুন মোবাইল নাম্বাৰ আপোনাৰ ওচৰত আছে আপুনি নতুন মোবাইল নাম্বাৰটো ভৰাই দিব, কাৰণ এপ্লাই কৰোঁতে আপোনালোকে পুৰণা মোবাইল নাম্বাৰটো এপ্লাই কৰিব পাৰে। চ' সেইটোহে যিটো আপোনাৰ ওচৰত এক্টিভ মোবাইল নাম্বাৰ আছে এক্টিভ মোবাইল নাম্বাৰটো ভৰাই ছাবমিট কৰিব। তাৰপৰা আপোনালোকক কনফাৰ্মেশ্যন পেজ আহিব, অৰ্থাৎ আপোনাৰ নাম, আপোনাৰ দেউতাৰ নাম, ডেট অফ বাৰ্থ আৰু মোবাইল নাম্বাৰ, এই বস্তুকেইটা বিচাৰি এটা কনফাৰ্মেশ্যন মেছেজ দিব, লগতে আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম বিচাৰিব। তেতিয়া তাত আপোনালোকে গৈ যদি ঠিকে আছে তেতিয়াহ'লে অপশ্যন তলফালে যিটো আপোনাৰ লগ ইন বা নেক্সট অপশ্যনটো তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে আপোনালোকৰ এই পেজটো দেখা পাব, 2 মিনিট ৱেইট কৰিব লাগে এডমিটখন ডাউনলোড কৰিবৰ কাৰণে। চ' 2 মিনিট ৱেইট কৰিব, 2 মিনিট ৱেইট কৰাৰ পিছত আপোনালোকে এই লিংকটো দেখা পাব ডাউনলোড এডমিট কাৰ্ড বুলি। চ' ইয়াত ডাউনলোড কৰি দিব আৰু ডাউনলোড কৰাৰ লগে লগে আপোনালোকক এটা পেজ দেখা, মই ডাউনলোড কৰি দেখাই দিছোঁ। মোৰ ওচৰত এডমিটখন অলৰেডি ডাউনলোড কৰা হৈছে, ডাউনলোড অপশ্যনটো ক্লিক কৰালে ডাউনলোড হ'বলৈ আৰম্ভ কৰিছে। চ' অলৰেডি ইয়াত ডাউনলোড হৈ গ'ল এডমিটখন, আপোনালোকে নিজে নিশ্চয় দেখা পাব এনেকৈ এডমিট কাৰ্ডখন, অকণমান সময় ল'ব এডমিট কাৰ্ডখন ডাউনলোড হৈ আহিব। আৰু আপোনালোকে দেখা পাইছে এইদৰে এডমিট কাৰ্ডখন আহিছে, তেওঁৰ ৰোল নাম্বাৰ দেখা গৈছে, নেম দেখা গৈছে। চ' এইদৰে আপোনালোকৰ এডমিট কাৰ্ডখন আহিব, এনেদৰে আপোনালোকৰ এডমিট কাৰ্ডখন আহিলে আৰু বিভিন্ন ধৰণৰ ডিটেইলছ লিখা হৈছে ইয়াত, আপোনালোকে গোটেই গাইডলাইনছসমূহ পঢ়ি ল'ব। কোভিড-19 পৰিৱেশত বিভিন্ন ধৰণৰ গাইডলাইনছ দিয়া হৈছে, চ' গাইডলাইনছখিনিৰ ওপৰত আমি ভালদৰে ডিছকাছ কৰিম বাৰু। চ' গোটেই বস্তুখিনি পঢ়িব আৰু এডমিট অনুগ্ৰহ কৰি এডমিট কাৰ্ডখন প্ৰিণ্ট কৰি ল'ব আৰু বাকী থকা ডকুমেণ্টখিনি ভালদৰে চাই ল'ব আৰু আপোনালোকক কি কি নিবলৈ কোৱা হৈছে সেইখিনি ডকুমেণ্ট ভালদৰে চাই ল'ব আৰু সেই ডকুমেণ্টখন আপোনালোকক
যি সময় ৰাণ হ'ব ৰাণ হোৱা সময়ত প্ৰয়োজন হ'ব। চ' একেকৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। নিশ্চয় ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় উপকৃত হৈছে বুলি আশা ৰাখিছোঁ। যদিহে ভিডিঅ'টো চাই ভাল পালে নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু অহা সম্বন্ধীয় মানুহৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ধন্যবাদ। জয় অসম।